এই রং বসন্ত উৎসব আগবঢ়াইছে ফেয়ার এন্ড লাভলি, সহযোগ করেছে এডিশন টি, স্টার আগরবত্তি, ক্যাপস, ওয়েলস্টোন, সাই আর এন এস একাডেমি আর ভরতরাজ। খোপাতে কপ ফুল গুজি লোৱা, হাততে জেতুকা বুলাই লোৱা, আহা সবে মিলি পাতো বিহুৰ মেলা, ৰং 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 বসন্ত উৎসৱ। ঐ দিখৌদি সংধন শিৰি বহু নদী লগ লাগি, বহু নদী লগ লাগি বয়েনু ব্ৰহ্মপুত্ৰ, বয়েনু ব্ৰহ্মপুত্ৰ নদী, ঐ সেদৰে ঐ লগৰী ৰাভামি সিং দেউৰী, বহু জনগোষ্ঠীৰে আমিনো অসমীয়া, আমিনো অসমীয়া জাতি। সঁচাকৈ যিদৰে বিশাল ব্ৰহ্মপুত্ৰই সাঙুৰি লৈছে দিখৌ দিচাং ধনশিৰিক, ঠিক সেইদৰে বৃহত্তৰ অসমীয়া জাতিটোৱে সাঙুৰি লৈছে অসমৰ বিভিন্ন জাতি জনগোষ্ঠীক। দিখৌ দিচাং নদীৰ পাৰত বিহুৱাৰ বিহু নামেৰে যিদৰে বুৰঞ্জী কয়, ঠিক সেইদৰে এই সমূহ জাতি জনগোষ্ঠীয়ে অসমৰ চানেকিৰ কথা কয়। এই ৰং বসন্ত মঞ্চয়ো তাকেই প্ৰতিফলিত কৰে। আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ ৰং বসন্ত উৎসৱ 2017ৰ মাজুলীত। দৰ্শকসকল, ইতিমধ্যে আপোনালোকে ৰং বসন্ত ৰাণী আৰু ৰং বসন্ত বিহুৱা প্ৰতিযোগিতা প্ৰত্যক্ষ কৰিলে। আজিৰে পৰা আমাৰ আৰম্ভ হ'ব ৰাতি বিহু, হুঁচৰি আৰু মঞ্চ বিহুৰ প্ৰতিযোগিতা। তেনেহ'লে আহকচোন দৰ্শকসকল, পলম নকৰি আমি প্ৰথমে আগবাঢ়ো ৰাতি বিহুৰ প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ প্ৰতিযোগী হৈছে জাজিৰ জাজিপৰীয়া বিহু দল। হয় দেখি প্ৰেম লিখি দিখি মোৰ হনে মোৰ টেঙা
ঐ আজি কি উৰুকা, ঐ কালৈ কি গৰুকা, ঐ সলাই বৰে গ মোক
সুন্দর জাজিপরিয়া বিহু দল প্রথমে আপনার সকলকে দ্বিতীয় পর্যায়ে বাছনি হওয়ার অভিনন্দন জানালো। দর্শক নিশ্চয় মূর আপনাদেরকেও উপভোগ করেছে, কিন্তু বিচারক সকলের মনের কথা আমি জানিম। এইখিনিতে লোব লাগবে এটি চমু বাণিজ্যিক বিরতি। বিরতির পিছত পুনের উভতিম রং বসন্ত উৎসব 2017-র মাজলে। বিরতির পিছত পুনের স্বাগতম রং বসন্ত উৎসব 2017-র মাজলে। দর্শক সকল পলম নকৰি আহক আমি এতিয়া বিচারকর ওসরলে যাও। মই প্রথমে যাব বিচাৰিছো জীবনদার ওসরলে। জীবনদা আগত ভাল হয়েছে, দেখি ভাল পাইছো। যাজি নিজাববী এটা নাম আছে, মো আত ধরেছো, তোমালে লগাই যাবা। হাই ও হে মোটা মোহ বেজাজতে মাইকী ম হে বেচিলো ঐ মাইকী ম হে বেচিলো ঐ কৰি আগৈ তুলিলো চাঙন হে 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 তোমাৰে না বেজাজতে ঘৰ বাৰী হিহেৰিলো ঐ ঘৰ বাৰী হিহেৰিলো ঐ সোমালো গৈ কোম্পানীৰ কামত। ধন্যবাদ। কৰিয়াটো ধোঁৱা চাঙত তোলাৰ দৰে কোম্পানী কামলৈ ৰাতি বিহু গাড়ী যাব নালাগে বুলি ভাবিছো। সদূৰ ভৱিষ্যতে উজ্জ্বল কামনা কৰিলোঁ। ধন্যবাদ। সীমাবা আগতকৈ বহুত উন্নত হৈছে। আপোনালোকলৈ সকলোকে মানে সকলোলৈ মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা। ভৱেন্দা হালধীয়া পিন্ধিছা যে, আগলৈ আহাচোন। বিহুৱতীগৰাকী ধুনীয়া লাগিছেনে? আশা সুধিছোঁ। ধুনীয়া খোপা ফুলপাহ হালধীয়া নে? হালধীয়া। বিহুৱতীগৰাকীও হালধীয়া হয় নহয়? বিহুখনো হালধীয়া হৈছে, ভাল হৈছে। ৰঙা বা ক'লা নাই হোৱা দেই, হালধীয়া হৈছে, ভাল হৈছে। আমাৰ শুভেচ্ছা আছে জাজিপৰীয়া বিহু দল। আপোনালোক যাতে পৰৱৰ্তী পৰ্যায়লৈ সুন্দৰকৈ আগবাঢ়ি যাব পাৰে মোৰ ফালৰ পৰাও থাকিল অশেষ শুভকামনা। দৰ্শকসকল, আমাৰ দ্বিতীয় পৰ্যায়ৰ ৰাতি বিহু প্ৰতিযোগিতাৰ আৰম্ভ হোৱাৰ লগে লগে আৰম্ভ হৈ পৰিছে দ্বিতীয় পৰ্যায়ৰ হুঁচৰি প্ৰতিযোগিতাও।
তেনেহলে পলম কৰোনো কিয় নহয়নে? আহক আমি আগবাঢ়ো দ্বিতীয় পৰ্যায়ৰ হুঁচৰি প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ দ্বিতীয় পৰ্যায়ৰ প্ৰথম প্ৰতিযোগী হৈছে ডিগবৈৰ নজন হুঁচৰি দল। পিছে দদাইদেউ, আপোনালোকৰ চোতালত আমাৰ ডেকা হবে অকণমান ধেমালি কৰিম বুলি ভাবিছে, যদিহে আৰু আপোনাৰ অনুমতি পাওঁ। এই বছৰ কবি তই মাৰক মাৰক। তেতিয়াহ'লে ডেকাসকল উঠিব লাগে আৰু। Yeah.
দৰ্শকসকল, আপোনালোকৰ লগতে ময়ো এই প্ৰদৰ্শন সঁচাকৈ খুব উপভোগ কৰিলোঁ। কিন্তু আমাৰ বিচাৰকে কিমান উপভোগ কৰিলে সেয়া জানিম। এইখিনিতে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। দৰ্শকসকল, আহক এতিয়া আমি পোনে পোনে আমাৰ বিচাৰকৰ কাষলৈ যাওঁ। মই প্ৰথমে যাব বিচাৰিছোঁ ভৱেন দাৰ ওচৰলৈ। জোনৰ সৌন্দৰ্য কেতিয়াও ম্লান নপৰে, আৰু সেই সৌন্দৰ্যক তোমালোকে ম্লান পৰিবলৈ নিদিবা। আগতকৈ ভাল হৈছে, ভাল লাগিছে, আৰু ভাল হওক, শুভেচ্ছা থাকিল। সীমাবা, আগতকৈ সমুদায় বহুত উন্নত হৈছে,
ভৱিষ্যতে আশা কৰিছোঁ আপোনালোকৰ আৰু উন্নতি হওক। ধন্যবাদ জীৱনদা। বিহু ভাল হৈছে, অগতানুগতিক নহয় গতানুগতিক। নমো নমো নাৰায়ণ প্ৰসন্ন হৈ কৰি কৰিয়ুক মায়ক নিজান, আপোনাৰ মহিমাক আপুনি ব্যক্ত কৰি জীৱক কৰাহা পৰিত্ৰাণ। আমি আশীৰ্বাদ কৰিছোঁ জীৱক কৰাহা পৰিত্ৰাণ। ধন্যবাদ ধন্যবাদ। ন জুন হুঁচৰি দল, আপোনালোকলৈও মোৰ তৰফৰ পৰা অনেক শুভকামনা পৰৱৰ্তী পৰ্যায়লৈ যাতে আগবাঢ়িব পাৰে। ধন্যবাদ। দৰ্শকসকল, ৰাতি বিহু আৰু হুঁচৰি প্ৰতিযোগিতাৰ পাছত আহক এইবাৰ আমি আগবাঢ়ো মঞ্চ বিহু প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ দ্বিতীয় পৰ্যায়ৰ মঞ্চ বিহু প্ৰতিযোগিতাৰ প্ৰথম প্ৰতিযোগী হৈছে গুৱাহাটী দিচাং বিহু দল। Oh,
দৰ্শক সকল, দিচাং বিহু দলৰ বিষয়ে আমাৰ বিচাৰকসকলে কিনো কয় গম পাম। পিছে এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। আহক তেনেহ'লে পলম নকৰি আমি বিচাৰকৰ ওচৰলৈ যাওঁ। মই প্ৰথমে যাব বিচাৰিছোঁ জীৱনদাৰ ওচৰলৈ। দিচাংখন যিদৰে
গতানুগতিকভাৱে অৰ্জৰ পৰা বৈ আহিছে। তেনেধৰণে দলটিয়ে নামাকৰণ কৰিছে দিচাঙক লৈ, দিচাং বৈ থাকক। কিন্তু সময়ৰ বোকচাত উঠি ভাই আহোঁতে জেং জাবৰ যাতে আঁচু নপৰে তালৈ লক্ষ্য ৰাখিব লাগে, তাৰে কামনা কৰিছোঁ। ধন্যবাদ সীমাবা। দিচাং বিহুৱা দল সমুদায় অতি সুন্দৰ, আৰু আমাৰ মহামৰী নাচনীসকলক কওঁ আওৰাই দিয়া কথাখিনি মানাৰ কাৰণে বহুত বহুত ধন্যবাদ। আশা কৰিছোঁ আৰুতকৈ আৰু ভাল হওক দেই। ভৱেনদা, দুয়োজনে ভাল বুলি ক'লে, মই ভাল বুলি নকওঁ, বেয়া বুলি কৈছোঁ। কেলৈ বেয়া বুলি কৈছোঁ গম পাইছেনে? আগৰখিনি যে শুদ্ধ কৰি আহিছে, আগতকৈ যে বিহুখন ভাল হৈছে, সেইকাৰণে মই বেয়া বুলি কৈছোঁ। হ'ব, ধন্যবাদ ছাৰ। দিচাং বিহু দল, আপোনালোকৰ জয়যাত্ৰা এনেদৰে অব্যাহত থাকক, আপোনালোকলৈ অশেষ শুভকামনা। দৰ্শকসকল, ইতিমধ্যে আপোনালোকে ৰাতি বিহু, হুঁচৰি আৰু মঞ্চ বিহুৰ দ্বিতীয় পৰ্যায়ৰ প্ৰতিযোগিতাসমূহ প্ৰত্যক্ষ কৰিলে। এই প্ৰতিযোগিতা অব্যাহত থাকিব, হয়তো কঠিনতকৈও কঠিন হৈ পৰিব এই প্ৰতিযোগিতা। এই কঠিন প্ৰতিযোগিতাসমূহ আপোনালোকে প্ৰত্যক্ষ কৰিবলৈ পাব, পিছে তাৰ কাৰণে আপোনালোকে কিছু সময় অপেক্ষা কৰিব লাগিব, কিয়নো এতিয়া সময় হৈছে মোৰ আপোনালোকৰ পৰা বিদায় লোৱাৰ। কিন্তু প্ৰতিশ্ৰুতি দিছোঁ আপোনালোকক পুনৰ লগ পোৱাৰ এই একেটা সময়তে, এই একেটা অনুষ্ঠানতে, ৰং বসন্ত উৎসৱ 2017ত। শুভৰাত্রি। ফেয়ার এণ্ড লাভলি ৰং বসন্ত উৎসৱ আগবঢ়ালে ফেয়ার এণ্ড লাভলি, সহযোগ করিলে এডিশন টি, ষ্টাৰ আগৰবত্তি, কেপস, ওয়াইল্ডষ্টোন, সাই আৰ এন এছ একাডেমি আৰু ভৰতৰাজ।